বান সাহায্য প্ৰদান সাধাৰণ জাতি বিকাশ পৰিষদ গুৱাহাটী মহানগৰ সমিতি। সাধাৰণ জাতি বিকাশ পৰিষদ গুৱাহাটী মহানগৰ সমিতি সভাপতি মঞ্জুলা কাকতি, সম্পাদক লক্ষেশ্বৰ শৰ্মাৰ নেতৃত্বত বান বিধ্বস্ত মৰিগাঁৱৰ শলমাৰী গাঁৱৰ বানাক্ৰান্ত পৰিয়ালক সাহায্য প্ৰদান কৰে সাধাৰণ জাতি বিকাশ পৰিষদে। সাধাৰণ জাতি বিকাশ পৰিষদ গুৱাহাটী মহানগৰ সমিতিৰ নেতৃত্বত অহা সজাতি দলটোৱে 200 ঘৰ বানাক্ৰান্ত পৰিয়ালৰ লোকক চাউল, দাইল, আলু, বিস্কুট, চাবোন, চেনি, নিমখ, কেৰাচিন, বস্ত্ৰ আদি বিতৰণ কৰে। অসম আৰু আমাৰ গুৱাহাটী মহানগৰ শাখাই আজি আমি শলমাৰী অঞ্চলত আমাৰ নিজৰ কেপাচিটিৰে অকণমান মানে বান সাহাৰ্য দিবলৈ আহিছোঁ। আমি গোটেইখিনি আমি নিজে এইকেইজন মেম্বাৰে কষ্ট কৰি এইখিনি কাম কৰিছোঁ আৰু আমি ৰাইজে দেখাইছোঁ তাতে সন্তুষ্ট লভিব আৰু আমি আগলৈকো এইধৰণে আমি তেখেতসকলৰ মাজলৈ আমি সোমাম আৰু যিখিনি অভাৱ অভিযোগ আছে আমি আজি বুজ লৈ যাম। তাৰোপৰিও ইয়াৰ আগতেও আমি আমাৰ হাজো অঞ্চলত দিলোঁ, নলবাৰী অঞ্চলত দিলোঁ আৰু আমাৰ ৰুক্মিণীনগৰ গুৱাহাটীৰ ৰুক্মিণীনগৰ অঞ্চলতে আমাৰ অতি বানত সকলোখিনি পৰি আছিলে, আমি তাতো দিয়া হৈছে আৰু এই ইয়াৰ পিছতো আমি বিভিন্ন জেগাত দিবলৈ আমি আগবাঢ়ি আছোঁ। আৰু আমাৰ এই সাধাৰণ জাতি বিকাশ পৰিষদে আৰু গোটেই ৰাইজৰ হৈ আমি এটাই আমি অনুৰোধ যে আমাৰ যিখিনি সাধাৰণ মানুহ সেই মানুহখিনিয়ে একো সুবিধা পোৱা নাই, সেয়ে আমি ঘূৰি আছোঁ যাতে আমি তেখেতসকলক অকণমান সকাহ দিব পাৰোঁ আৰু আমি ভৱিষ্যতেও এইখিনি কাম কৰি যাবৰ কাৰণে আমি আগবাঢ়িছোঁ আৰু আপোনালোকৰ সকলো ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ যাতে আমি আগবাঢ়ি যাব পাৰোঁ। আমাৰ আছে চাউল, দালি, চেনি, নিমখ, চাবোন, চাৰ্ফ, বিস্কুট, কেৰাচিন, আলু এইখিনি বস্তু আমি যিমানখিনি পাৰোঁ লৈ আহিছোঁ। আৰু ইয়াৰ আগতে আমি কিন্তু যিবিলাক অঞ্চলত দিছিলোঁ সেই অঞ্চলত আমি ফেনাইল, ব্লিচিং পাউডাৰ দিছিলোঁ কিন্তু এইবাৰ দিব পৰা নাইকৈ সেইকাৰণে আমি কেৰাচিনখিনি লৈ আহিছোঁ। পৰৱৰ্তী সময়ত ক'ত ক'ত দিয়া যোৱা পৰিকল্পনা? আমি মানে ইতিমধ্যে আমাৰ পৰিষদৰ আমাৰ মেম্বাৰসকলক মানে আমি খবৰ দিছোঁ যে আপোনালোকে এনেকুৱা অঞ্চল চাওক যি অঞ্চলত আমাৰ ৰাইজে এতিয়াও বহুত ভোগ কৰি আছে আৰু সেইবিলাকে ভুক্তভোগী ৰাইজক আমাক তেওঁলোকে য'তেই খবৰ দিয়ে আমি তেনেকৈ যাবলৈ আমি সাজু আছোঁ। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডুৰ ৰিপৰ্ট, নিউজ নেক্সট।